নিচা শক্তিৰ পৰা নিচা মুক্তিলৈ দুই যুৱকৰ ব্যতিক্ৰমী যাত্ৰা। যুৱকদৰ মনোবল দেখিলে আপুনিও ভাবিব কোনো সমস্যাই ডাঙৰ হ'ব নোৱাৰে জীৱনৰ সপোনতকৈ। প্ৰাত্যহিকতাৰ সৰু ডাঙৰ সমস্যাই যদিহে আপোনাক অলপ হ'লেও বিচলিত কৰিছে, তেনেহ'লে এই প্ৰতিবেদন আপোনাৰ বাবেই, কিয়নো এই যুৱক দুজনে দেখুৱাইছে এনে এক নিদৰ্শন যিটো দেখি যিকোনো সমস্যাকে সমাধান কৰাৰ সাহস পাব আপুনি। কিছুদিনৰ আগলৈকে নিচাৰ কৰাল গ্ৰহত মত্ত হৈ থকা এই দুই যুৱকে এতিয়া নিজেই আৰম্ভ কৰিছে নিচামুক্তি কেন্দ্ৰ। এসময়ত নিজেই নিচাৰ চিকাৰ হোৱা যুৱকদ্বয়ে এতিয়া আন বহু নিচাসক্তক দিছে নিচামুক্তিৰ পথ। ময়ো এসময়ত মই ড্ৰাগ আসক্তিৰ যুৱক আছিলোঁ। আজি মই নিজে ঠিক হৈ মই আন দহজনকো মই সঠিক ৰাস্তা দেখাব বিচাৰিছোঁ। মঙলদৰ বিশাল চাহা আৰু ৰাজদীপ কোঁৱৰ নামৰ এই দুজন যুৱকেই হৈ উঠিছে এতিয়া আন বহুতৰ বাবেই প্ৰেৰণাৰ উৎস। মদ ভাং ড্ৰাগছৰ নিচাৰে এসময়ত নিজৰ লগতে পৰিয়াললৈও অমানিশা কঢ়িয়াই আনিছিল এওঁলোকে। কিন্তু পৰিয়ালৰ লোকে নিচামুক্তি কেন্দ্ৰলৈ লৈ যোৱাৰ পাছতেই দৃঢ় মনোবলেৰে এওঁলোকে নিজকে আঁতৰালে নিচাশক্তিৰ পৰা, বুলিলে হেন্দুৰীয়া জীৱনৰ বাট। মই কমেও 4-5 বছৰমান ড্ৰাগছত আসক্ত হৈ আছিলোঁ। মই মোক প্ৰথম লৈ গৈছিলে ঘৰত গম নোপোৱাকৈ ৰিহেবিলিটেশ্যন চেণ্টাৰত। নিজে খাইছিলোঁ এটা টাইমত আপোনাৰ 4 বছৰমান আগতে। মই আমি যোনটো শিকি আহিছোঁ, আমি কেনেকৈ যেনেকৈ ভালকৈ আছোঁ এটা ৰাস্তাত গৈ আছোঁ, সেই ৰাস্তাটোত যাতে সিহঁতো চলিব পাৰে, এইখিনি মেছেজ আমি পাছ কৰি আছোঁ। বিশাল ৰাজদ্বীপৰ অনুপ্ৰেৰণাৰেই এতিয়া সোণালী জীৱনৰ বাট বুলিছে আন বহুজনেও। মঙলদৈৰ পৰা পংকজ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।